বন্ধু বান্ধৱীসকল আজিৰ মাঘৰ বিহু প্ৰথম উৰুকা আৰু আজি আমি ঘৰত কি কিনো আয়োজন কৰিছোঁ তাকে অকণমান দেখাম বুলি ভাবিছিলোঁ সেইকাৰণে মই ভিডিঅ'টো কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্ট কৰিব দেই এতিয়া মই ঘৰত আজি কি কি বনাম তাকে অকণমান দেখাম আপোনালোকে কি কিনো বনালে সেইবিলাক মোক কমেণ্ট কৰিবচোন আৰু যিসকলে মোৰ ভিডিঅ'বিলাক চাই সেইসকলে লাইক এটা কৰিবলৈ নাপাহৰিব বলকচোন এতিয়া ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ এইফালে নিমকি বনালোঁ এইফালে হৈছে মালপোৱা পিঠা আৰু লগতে এইফালে জোনবি পিঠাখিনি বনালোঁ বৰ ধুনীয়া হৈছে আৰু লগতে এইফালে চুজি আৰু এইফালে নাৰিকলৰ লাড়ু আৰু এইফালে নাৰিকল কাটিবলৈ আছে চকুটি আৰু এইফালে কাটিবলৈ আছে গুৰ আৰু মা কোৱাই হয় এইখিনি এইখিনি মেজি পোৱাত আমি এনেকৈ আমি দিওঁ আৰু বাকীখিনি আপোনালোকে চাই থাকিবচোন গোটেইখিনি দেখি পাব মই ইমান কঁকালৰ বিষ জানেনে একদম বিষৰ কাৰণে মই বৰ বেছি বনাব পৰা নাই ইফালে তিলপিঠাখিনিও বনাই থৈছোঁ আৰু কি কৰিম আৰু কামৰ ইমান কষ্ট পাইছোঁ মানে নহয় একদম দেখিছে পথাৰৰ ধান দাই আকৌ মৰণা মাৰি এইখিনি কষ্ট কৰি আকৌ ঘৰৰ বিহুৰ কাৰণে যা যোগাৰ কৰিবলগা হৈছে বহুত কষ্ট জানেনে এইফালে সান্দহ খুন্দা হ'ল দেই এইখিনি সান্দহখিনি অকণমান দেখাই দিছোঁ আৰু আমাৰ অসমীয়া পৰম্পৰাই এয়া আমাৰ সাজ লাগে আৰু সাজখিনি মই এনেকৈ ঢাকি থৈ দিছোঁ আমাৰ মিটোক দিয়ে সাজৰ আৰু এয়া হৈছে কোমল চাউল আমাৰ বৰা ধৰণৰ কোমল চাউলখিনি বৰ ধুনীয়া হৈছে মই এইখিনি টেমাত ভৰাবলৈ আছে মই টেমাত ভৰাবলৈ সময় পোৱা নাই মানে ইমানেই কাম হৈছে আৰু যিবিলাক মই বস্তু বনালোঁ এনেকৈ টেমাবিলাকত মই এনেকৈ ঢাকন মাৰি গৈছোঁ আৰু আপোনালোকে বহুত দিনলৈকে এইখিনি খাব পাৰিব মই অলপমান টানকৈ কৰিছোঁ যিখিনি বস্তু বেয়াও নহয় এতিয়া ঠাণ্ডা দিনত আৰু এইবিলাক দেখিছে নহয় বৰ ধুনীয়া ধুনীয়া হৈছে বস্তুবিলাক এইফালে যোনবি পিঠা বনাইছিলোঁ সেইখিনিও দেখালোঁ মালপোৱা পিঠা বনালোঁ নিমকি বনালোঁ এইফালে তিলপিঠাও বনালোঁ ইয়াত তিলপিঠাখিনি দেখিছে নহয় মই গোটেইখিনি টেমাত এনেকৈ ভৰাই দিম আৰু আপোনালোকে আইচক্ৰীমৰ টেমাবিলাক এনেকৈ আপোনালোকে ডাষ্টবিনত পেলাই নিদিব আৰু ঘৰত ব্যৱহাৰ কৰিব পাৰিব আপুনি যিকোনো বস্তু আপোনালোকে ইয়াত ভৰাব পাৰিব আৰু এনেকৈ ভৰাই ঢাকন মাৰি পিনে থৈ দিব বহুত দিনলৈকে থাকিব আপোনালোকে পাৰ্চনেল হিচাপত ধৰক ফোট আইনীলা এনেকৈ কিছুমান বস্তু থ'ব পাৰিব আৰু লগতে ফালে তিলৰ লাড়ু বনাবৰ কাৰণে মই তিলখিনি ধুই এনেকৈ ৰ'দত দি থৈ দিছোঁ আজি ভেলাঘৰলৈ ওলাই আছোঁ ভেলাঘৰটো আপোনালোকক নাই দেখুওৱা নহয় বোলকচোন যাওঁ এতিয়া ভেলাঘৰ চাবলৈ আৰু জিউ মাইনাই ফালে চোৱা অঁ হাই কৈ দিয়া অঁ সকলো বন্ধু বান্ধৱীলৈ মোৰ ফালৰ পৰা ভোগালী বিহু শুভেচ্ছা আৰু লগতে সেইবোৰ জনো আহিছে আৰু ভেলাঘৰলৈ যাব লৈছোঁ ভেলাঘৰত কি কি আয়োজন কৈছে আমি দেখুৱাই দিম আপোনালোকক চাই থাকিব ধন্যবাদ এতিয়া আমি গৈ থাকোঁ আৰু ভেলাঘৰ চামগৈ এজনী জিও লাগি আহিছে নহয় জিউকো লৈ লৈছোঁ আহি পালোঁহি মই ভেলাঘৰ আৰু দেখিছে নহয় এয়া সকলোৱে মিলি জুলি কাম বন কৰি আজৰি হৈ লৈছোঁ আৰু এইফালে বতৰো বৰ বেছি ভাল নহয় আৰু সকলোৱে এনেকৈ আমি ৰাতি ভোজ ভাত খালোঁ আৰু খাই ভাল লাগিলে সকলোৱে লগত এনেকৈ আৰু এয়া দেখিছে নহয় চুঙাত দিয়া মাংস আৰু এইফালে বিহু নাচ ক'বই নালাগে আৰু জানেনে এইফালে একদম খৰিকাত দিয়া মাংস একদম জুই জ্বলাই এনেকৈ খোৱা মজাই বেলেগ নহয় জানো আৰু আহিলোঁ মই ঘৰলৈ কিন্তু আৰু ঘৰলৈ আহি এয়াই দেখিছে নহয় আপোনালোকে একদম পুৰা ভাইটিৰ লগত নাচিবলৈ লাগি গলো আৰু ধূনমানুটো নহয় আৰু গাহৰি এইফালে ভাইটিয়ে মাংস কাটি আছে মাংস পুৰিছে মাংস চুঙাত দিছে আকৌ মাংস কাটিছে আৰু কি কি যে কৰিব আৰু দেই এইফালে দেখিছেই নহয় আৰু ছোৱালীজনী এফালে কলেজৰ ড্ৰেছতে মোমাইহঁতৰ লগত গুচি গ'ল ঘৰলৈ আৰু মোমাইহঁতৰ ঘৰতে গৈ আমি ৰাতি এনেকৈ অকণ ফূৰ্তি কৰিলোঁগৈ এইফালে মাংসখিনি দেখিছেই নহয় এইফালে পোৱা হৈ গ'ল আৰু একদম পূৰা থপাথপি খোৱাত আৰু গোটেইকৈ আমিও খালোঁ খাই ভাল লাগিলে কিন্তু বহুত দিন এনেকৈ পোৰা মাংস খোৱা নাছিলোঁ আৰু এইফালে দেখিছে নহয় বতৰ চট চবখিনি লৈছে সিহঁতি আৰু এইফালে চুঙাত দিয়াখিনি দেখাই দিছোঁ আৰু খাবলৈ বিৰাট টেষ্টি ইমান ধুনীয়া গন্ধ মানে একদম খাওঁ খাওঁ লাগিছে কিন্তু খামেই আৰু সেয়া দেখিছে নহয় বাইট তাৰমানে একদম ফূৰ্তিতে আৰু খাই ভালেই লাগিছে এইফালে বতৰটো দেখাই দিছোঁ দেই একদম সিহঁতি আনি লৈছে আৰু ভাগিনী আকৌ খোৱাবলৈ কাৰণে কি উৎপাত জানেনে একদম ইটোৰ পৰা সিটো একদম থপাথপি কৰিছে খাই দেখাছে দেখিছেনে আৰু এইফালে দেৰিছে নহয় এইফালে খোৱাওঁ খোৱাও কৰি আছে দেৰিছে এইফালে ভাগিনীয়েকো অলপ নহয় মমাইকো অলপ নহয় মৰমবিলাক সিহঁতৰ চাওকচোন কেনেকুৱা আপোনালোকে দেখিছেনে সিহঁতক দেখি মই থাকিব মানে মই ভিডিঅ' কৰি দিছোঁ তুমি বোলো কলেজৰ ড্ৰেছতে এনেকৈ বোলো আজি মেজি পোৱা খালাগে আৰু আহি পালোঁহি ঘৰত আহিয়ে দেখিলেই নহয় এইফালে একদম ব্যস্ত হৈ পৰিছোঁ আকৌ লগতে এইফালে আলু ভৰিত কোৱা আৰু ৰাতিপুৱা হোৱাৰ লগে লগে এয়া দেখিলেই নহয় মই মাক কোৱাই সৈতে চব নিনিবলৈ লৈছোঁ এইখিনি দেখাইছোঁৱেই আহি পালোহি মেজি ঘৰ আৰু মেজি এনেকৈ জ্বলাই আছে আৰু মই এনেকৈ তামোলপৰা মেজুৰ লৈ পিনে এনেকৈ জুইত দি সেৱা ল'লোঁ আৰু এয়াই মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাম চোন দে আৰু এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম আজিলৈ ধন্যবাদ